এইটো শাক খাই পাইছেনে বাৰু আপোনালোকে চাওকচোন এইটো শাক এইটো চিনি পায়নে এইটো হৈছে কিছুমানে কয় টেঙেচি আমি কওঁ চাঙৈ টেঙা চবেই চিনি পায় কিন্তু এই বস্তুটো খোৱা বহুত ভাল মানুহৰ আজিকালি সব মানুহৰে নাৰ্ভৰ সমস্যা হৈছে গম পাইছেনে এই ভেজাল বস্তু খাই থকাৰ কাৰণে এতিয়া মই এই বাৰীতে হৈ থকা এই টেঙা বিধেদি এবিধ তৰকাৰী বনাম আপোনালোকে খাইনে বাৰু চাই থাকিবচোন মই কেনেকৈ বনাই একেবাৰে চিম্পুল একদম চিম্পুল একো দিব নালাগে এই শাকবিধ ধুই পখালি পানীত সিজাব লাগে সিজাই চেপি পেলাই সেই পানীটো মাছত দি মই জোল বনাম আপোনালোকে এনেকৈ খাইনে বাৰু যায় মানুহৰ আজিকালি 30 বছৰৰ পিছৰ পৰাইচোন ল'ৰা ছোৱালীবিলাকে ভৰি বিষ আঁঠু বিষ এনেকৈ ক'বলৈ ধৰে এতিয়া চাওকচোন এইবিলাক খালে সিহঁতৰ সেইটো কমি থাকিব আপোনালোকেও এনেকৈ ঘৰত যদি পায় বনাই খুৱাব ময়ো এই বাৰী কাষতে মই যি খেতি কৰিছোঁ তাৰ কাষতে হৈ থাকে ইয়াক খেতি কৰিবই নালাগে নিজে নিজে হয় সেনেকৈ এডাল শিপাৰ পৰাই গৈ বহুতখিনি হৈ যায় মোৰ ইয়াতে বহুতখিনি আছে দেখিছেনে মই ইয়াৰ পৰাই ছিঙি পেলাই আজি তৰকাৰীবিধ বনাম চাই থাকক মই বস্তুখিনি উঠাই লওঁ চাঙৈ টেঙাখিনি যে মই এনেকৈ ধুই লৈছোঁ ইয়াক কুটিব নালাগে আৰু এতিয়া কেৰাহীটোত মই অলপ পানী দিম যাতে এই শাকখিনি সিজে তাতে এতিয়া মই এইখিনি নুকুটো এনেকৈ চিধা চিধি হৈছেনে ভালকৈ ধুই লৈছোঁ এনেকৈ ইয়াতে মই বহাই দিম পানীখিনিত দেখিছে এইখিনি বহাই দিছোঁ এইখিনি যেতিয়া অকণমান সিজিব তাৰপিছত মই আপোনালোকক দেখাই আছোঁ বহাই পেলাই ইয়াত একো দিব নালাগে জাষ্ট এনেকৈ বহাই এখন ঢাকনা দি দিলেই হৈ গ'ল শাকখিনি দেখিছেনে চাঙৈ টেঙাখিনি যে মই দিছিলোঁ এইখিনি কেনেকুৱা ৰং হৈ গ'ল দেখিছেনে বাৰু এতিয়া মই এইটো এনেকৈ উলিয়াই দি অকণমান এনেকৈ সিঁচি দিম আৰু গেছটো অফ কৰি দিম এইখিনি মানে এই ঠাৰিবিলাক খাব নালাগে এইবিলাকৰ পৰা যিটো ৰস ওলাব সেই ৰসটো দি মই মাছৰ জোলকণ বনাম আপোনালোকে চাই থাকিব বহুত ভাল লাগিব এতিয়া মই গেছটো অফ কৰি দিছোঁ এইখিনি ঠাণ্ডা হ'লে ভাতখিনি মোহাৰি দিলেই হৈ যাব আৰু এইফালে মই মাছ কিপিচ ভাজি লৈছোঁ মাছ কিপিচ ভাজি লৈছোঁ এইফালে ভাজি হ'লে মাছ কিপিচ ভাজি হ'লে মই এইখিনি বনাম আৰু এইখিনি ঠাণ্ডা হ'লে মই জোলটো বনাই ল'ম আৰু এইফালে মই ভাততে অকণমান আলু দি দিছিলোঁ আৰু এই আলুখিনি মই এনেকৈ পিটিকা কৰি ল'ম তেতিয়া জোলটোত দিব পাৰি আৰু সেই জোলটোত মানে অকল জোলেই হ'ব ন পানী তেতিয়া আলুটো দিলে অকণ ভাল লাগে আৰু আগতে এইটো আমাৰ মাহঁতে পিঠাগুড়ি অকণকৈ ছটিয়াই দিয়ে পানী অকণত তিয়াই সেনেকৈ পেলাই দিয়ে বহুত টেষ্টি হয় মই এতিয়া এটা আলুকে মোহাৰি পেলাই দিছোঁ এইখিনিকে দি দিম এইখিনি দেখিছে ঠাণ্ডা হ'ল এইখিনি মই এনেকৈ মোহাৰি দিম মোহাৰি পেলাই যিমানে পাৰে আপুনি ৰসখিনি আপোনালোকে ওলাই দিব লাগিব এইকেইটাবিলাক দিব নালাগে এইখিনি মই ওলাই দিছোঁ দেখিছেনে এইবিলাক মই পেলাই দিম আচল ৰসখিনি উলিয়াই দিলোঁ আৰু এইখিনি মই পেলাই দিম এতিয়া এই মাছ ভজা তেলখিনিতে মই দেখিছেনে এয়া পাঁচফোৰণ অকণমান আৰু শুকান জলকীয়া দুটা দি দিছোঁ তাতে মই এতিয়া এই আলুখিনি পিটিকা কৰি থোৱা আলুখিনি দি দিম ইয়াত আন্দাজ মতে দিম অলপ হালধি আৰু এয়া অলপ আন্দাজত দিম নিমখ এতিয়া অকণমান লৰাই দিম এতিয়া মই যিখিনি পানী যে থৈ দিছিলোঁ এইখিনি টেঙা পানীখিনি চেপি পেলাই এয়া ৰাখি থৈছিলোঁ এই টেঙা পানীখিনি মই এতিয়া ইয়াতে চেকি দি দিম এতিয়া দেখিছেনে ধুনীয়াকৈ টেঙা জোলকণ হৈ গৈছে আৰু ইয়াতে মই এতিয়া মাছ কিপিচ দুপিচ মাছ দি দিম উতলিলে তাৰপিছত আপোনালোকক দেখাই আছোঁ এয়া তৎক্ষণতে আমাৰ তৰকাৰীখিনি হৈ গ'ল তৰকাৰীখিনি হৈ গ'লে দেখিছেনে বেছি টাইম নালাগে কি ধুনীয়াকৈ হৈ গ'ল মই তৰকাৰী বাঢ়ি পেলাই আপোনালোকক দেখাই আছোঁ টেঙাৰ জোলকণ হ'লে বেলেগ একো বস্তু নালাগেই আৰু এতিয়া গৰমৰ দিনত
মানুহে এনেকৈ টেঙা জোলটো খাব লাগে মাছ নহ'লেও এনেই যদি টেঙা জোলটো খায় বহুতেই ভাল একদম সিম্পল খানা গৰমত এনেকৈ এসাঁজ খাবচোন আপোনালোকেও বহুত ভাল লাগিব একদম সিম্পল খালি টেঙাৰ জোল আৰু ভাত এনেকৈ ভাতকেইটা খাব পাৰি আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব এনেকুৱা চাঙৈ টেঙাৰ জোল এনেকৈ খাই পাইছেনে নাই চাবচোন আৰু বনাই খাব ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু কোনোবা যদি মোৰ ভিডিঅ'টো নতুন আহিছে তেতিয়াহ'লে তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ